আজি তুমি নাই। কবি জয়ন্ত দাস জিয়ান, পাঠ টিংকু দাস, সংগীত মানস কমল। নাহিবা মোৰ গভীৰ টোপনিত, নামাতিবা বুকুত বিন্ধাকৈ মৰমীয়াল মাতেৰে, নবজাবা তুমি প্ৰেমৰ বাঁহী, কলিজা ফাটি ৰঙা তেজ হুৱাবলৈ। তুমিতো নাই এতিয়া মোৰ সপোনৰ কাৰেঙত, নিমিষতে কাল ধুমুহা নমাই আনি বিচাৰি গৈছিলা জীৱনৰ অন্য এক মাদকতা। জীৱনৰ অমূল্য সময়বোৰ কাচিয়লি ৰদত বহি দুহাতেৰে সাৱটি ধৰা, তোমাৰ দেহৰ আপোন গন্ধত আঁকিছিলো প্ৰেমৰ আলপনা। আজি তুমি নাই বাবে তোমাৰ দেহৰ আপোন গোন্ধটো আজি মাথো স্মৃতি। বহু বসন্ত পাৰ হল, অথচ তোমাৰ মুখৰ সেই মৰম লগা হাঁহিটো এতিয়াও সতেজ। মোৰ হাৰি যোৱা কলিজাখন এতিয়াও স্পৰ্শ কৰে তোমাৰ হাতৰ স্বৰ্গীয় অনুভূতিবোৰে। এতিয়াও হাহাকাৰ তোমাক বিচাৰি থৰৱা লাগি বাট চাওঁ, কেতিয়াবা যদি খুব মৰা আন্ধাৰত, আৰু কেতিয়াবা ৰূপালী জোনাকৰ পোহৰত। অতীতৰ এই কলা পৃষ্ঠাবোৰে বৰকৈ আমনি কৰে, লেবেজান দেহটোৱে আৰু সহিব নোৱাৰে। আজি তুমি নাই বাবে চাগে সময়ো অলতা খৰ মাৰিছে, সময়ো জানে আজি তুমি নাই, আজি তুমি নাই।